আছে তো ফার্স্টে বেল লছু তার উপরে এটা ফার্স্টে বেলটো লইলো আইজ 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 গুড বয় নোজ গুড বয় নি নি অসম সে বাহার আসু কে না হে ইসলিয়ে মে হিন্দি বল রহা হু হ্যালো মোর মনর বতরা পথিয়ালো তোমালে তুমি আদ আগারিয়া স্টেশন আর আমি হুমাই গছু বিহার মানে বিল্ডিং টু সব অপরকে এটা কি এটা হসকে বিল্ডিং না এটু এটা বিল্ডিং এ না হসকে ও মা একদম এনে গাল ও মাই গড কি বিল্ডিং মানে এবলা জায়গা আছে না বহুত লাগি আছে মোর কি ঠান্ডা লাগি আছে বহুত ঠান্ডা বিয়া করিছে আর বুড়া হই গছে কি আঙ্কেল লে আঙ্কেল একদম কুছ ভি ঠান্ডা নি লাগা আর ইসকো দেখো এটা সমস্তিপুর জংশন আহি পাইছো আর ইয়াতে পুরো একদম বেলেক দুনিয়া একদম পুরো বেলেক মানে কি বেলেক বেলেক লাগি আছে কি বেলেক লাগছে না ভাই কেনে লাগছে মজা লাগছে লিট্টি চোখা ইয়াতে ফেমাস আছে লিট্টি চোখা আমি লিট্টি চোখা বিচারি গৈ আছো কি ফালতু বে খানা দে রে খানা লে লে ভাই খানা লে লো কেক দিছো কেক তো কিছু ডাইরেক্ট গুছাই দিছে আপা পুরো বলু বলু কাম জয় কি নাম হে আপকা নাম তো বিরাট বড়িয়া মুকুড়িয়া জংশন আহি পাই গছো আমি আমি খাম দুপুরিয়া লাঞ্চ আমার একদম পুরো বড়িয়া কে এটা সিনারে পাছো দুনিয়া দুনিয়া খানা দুনিয়া দুনিয়া মানুষ লগত একদম পুরো বড়িয়া हाय बोल दो हाय हाय हेलो ओ दोस्ती वाला एक गाना गा दो एक दोस्ती वाला क्या गाना था टेलीविजन में आइज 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 गुड बॉय नोस गुड बॉय भैया खुद बोल रहे हैं यहाँ पे देखिए एक लीटर दूध है और चार लीटर का पानी है आप एक काम करो चार पांच लेके आ जाओ সব গিয়া চাই ব্রেক টি ব্রেক সানা পানি গম্পনাই মই আধা আছে না দাদা এটো মানে হেৰি হয় মানে সান হয় এটো পানি হয় অলপমান চাই পিওগে চাই চাই পিওগে মাজু এটো কমাব বিৰাট মোৰ ভয় লাগে বিৰাট মোৰ কষ্ট হৈছে একদম পুৰা কুবরা হৈ পলে ফলে কমাব লাগা হৈছে দেই এইবিলাক হল ট্ৰেইনৰ মজা এইছে আৰু ইয়াতে আছে আংকলৰ পুৰি আৰু আমাৰ ফালৰ পৰা আলু ভাজি এটা অলপ সময় পিছত আমি ডিনাৰ কৰিম ডিনাৰ কৰিম পুৰা পেট ভৰি এটা পুৰা পেট ভৰি কৰি আৰু সবে মিলি মিলি খাই আছে কেনে বৰে লাগিছে পাৰ কৰ সকে হেনা উদমপুৰ সে লেকৰ আপনি ভি হেনসম ভাই মিলে আমি এই মিলি আপ পাৰ কৰ সকে কম মতলব মেৰা ও হে লেকিন জম্মু সে আপ নিকল গৈ কাশ্মীৰ কি তৰফ কহি ভি আপ ফোন কৰ সো ইয়াতে আমি সবে পুৰা একদম বৰে কে মিলি মিলি খাই আছো একদম সব ফলে সবে सब जीजी हमसे घर पर सब मिला पड़ा खाए चलो क्या लगे सर देखने अंकल ने हमें मीठा दिया अंकल मुझे बहुत मिर्ची लगा है अंकल का वो बैग दिख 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 ये तो क्या है मोबाइल स्टैंड तैमूर क्या है ये मोबाइल स्टैंड गुड मॉर्निंग माय डियर फ्रेंड्स आमी यूपी पार হৈছো ৰাতি কুই থাকাৰ সময়ৰ ভিতৰতে আৰু ফালে সব ৰাতিপুৱা শি ইজ অলসো গেট আ গুড মৰ্নিং গুড মৰ্নিং গুড মৰ্নিং মালিক ভাই গুড মৰ্নিং গুড মৰ্নিং স্যার কি বলে আপনি স্যার আপনি স্যার তো নহি বলনা ফিট তো আয়েঙ্গে নি হম আপনি গুড মৰ্নিং রিপোর্ট হ্যাঁ গুড মৰ্নিং রিপোর্ট ইয়ে কি আঙ্কেল গুড মৰ্নিং গুড মৰ্নিং জয় গুড মৰ্নিং গুড মৰ্নিং গুড মৰ্নিং ভাবি গুড মৰ্নিং ভাবি গুড মৰ্নিং আর এটা সব আপনার রাতেপুর সিনস একদম পুরো বড়িয়া এফালে পুরো খালি খালি জায়গা একদম পুরো ভাল লাগি আছে চাই পেলে ও ভোক লাগিছে কিবা আছে না খাব সব শেষ মোট একটু নাই বলে গেছে মোট খাবার কারণে খাই আছে তেমন ডেট কিতা এদার তেমন কা দেখো তো কাউন্ট কর সকতে কিমান দাদা আছে শ্বশুর পুরা কাউন্ট কর সকতে আপনি হাই দেখো এনে আহি পাই গুছু বারেলি জাংশন নো পুরি ছোলে জলকিয়া পুরো একদম বড়িয়া কে খাম বা টাইম কি স্টাইল আছে কি স্টাইল বাপ রে বাপ বলো হাই এসে হাই হাই বলো হাই টাইম মুখত মারি রে মুখত মুখত মারি রে মুখত মারি রে মুখত মারি রে মুখত মারি রে পেসু মোড়া দাবাত আর এফালে সব না এ ফ্লাইওভারখন মজা রে এটা
চিৰি কম আছে ডাইৰেক্ট উঠি যাব পাৰে এখানে ভাল বাপৰে বাপ ট্ৰেইন ট্ৰেইন গুচি গৈছে অ' মাই গড ভিডিঅ' বনাওঁতে বনাওঁতে ট্ৰেইন গুচি গৈছে এইফালে দাদা নামাতিলে আহিয়ে নাপালো মজা আহে লেকিন এক পাদ হে অসমীয়া অসমীয়া নেই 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 অসম সে বাহার আ চুকে না আহে ইসলিয়ে মে হিন্দি বল রহা হু ভাঙা ভাঙা হিন্দি লেকিন বল রহা হু কি ইয়ে দুনিয়া না बहुत ही खूबसूरत है दुनिया खूबसूरत है हाँ, अगर आपका पास दम नहीं है ना तो पैर से निकालो वो जो बोला इंसान बोला है साइकिल लगो बाहर आ जाओ और वह साइकिल के सामने देखो शेप में बाप रे मुंह खोल के ही सो जाओ चुपुनी इधर उठी पड़ी लगी बो दिल्ली पान बहुत रुको तो दिल्ली बोले ग्रीनरी नहीं किमान ग्रीनरी आज तो So finally, আমি লাহে লাহে দিল্লীত পাই যাম আৰু অলপমান কিন্তু দিল্লীত yes আৰু দিল্লীত বিৰাট গৰম মেবি বাহিৰৰ এইটো গ্লাছটো চুলে গম পাই মানে ফাইনেলি আহি পাই গৈছো দিল্লী আৰু এতিয়া আমি গৈ আছো কোন কোন ঠাম গম পোৱা নাই গৈ আছো আৰু গৈ আছো প্লেটফৰ্ম আৰু একদম ঘপককৈ ফাঁচি মোবাইল দিল্লী আহি পাই গ'লো দিল্লীত আহি পাই গৈছো আৰু ইয়াতে বিৰাট গৰম বাপৰে বাপ থাকিব মানে কেনেকৈ লৈছে গৰম বাপৰে বাপ বিৰাট গৰম বাপৰে হাত চাত বলি যাব মাটি আছে এফালে একদম পূৰা খাবৰ কাৰণে মাটি আছে ইয়াতে চাওক আহি পাইছে আমাৰ গৌৰৱ ভাই গৌৰৱ খাই সকলোৱে আহি গ'লা যে তুমি ফাৰ্ষ্টতে আহি পেলাই ভয়াকে মাজলৈ বেল্ট খাৰিছিলে কিয়কে পেণ্ট গিৰতে যায় পেণ্ট পৰি গৈ আছিলে তো ফাৰ্ষ্টতে বেল্ট লৈছোঁ তাৰ পৰা এতিয়া ফাৰ্ষ্টতে বেল্টটো লৈ লওঁ একদম লগাই লওঁ তাৰপিছত বঢ়িয়াকৈ আপোনাক লাহে লাহে দেখাই আছোঁ ভয়ানে বহুত বঢ়িয়া দাম মে দিয়ে আচ্ছা লাগে থেংক ইউ দিল্লীত আহিছোঁ যে দিল্লীত টেষ্ট লৈ পেলাই যাম তো সেইকাৰণে এতিয়া দিল্লীৰ এটা বিৰাট বোলে স্পেচিয়েল থালী হয় এইটো ষ্টেচনৰ ওচৰত এইটো এখন ভিতৰত বেছি দূৰত যাব নোৱাৰোঁ আজি কাৰণ কি ট্ৰেইনো আছে ৰেষ্টো কৰিব লাগিব কিন্তু স্পেচিয়েল থালী খাই পেলাই যাম এতিয়া বোলে স্পেচিয়েল থালী ৰেডি হৈ আছে ভাইয়া মেৰা ভি স্পেচিয়েল থালি ৰুটি দেখে ঠিক আছে তো ইয়াতে অলপ অলপ ভিন্দি কৰিব লাগিব নহ'লে দিগদাৰ হৈ যাব পাৰে তো সেইকাৰণে পূৰা একদম ধুনীয়াকৈ একদম পূৰা মালাই মাৰকে মাখন মাৰকে এটা পূৰা খাম কিমান কৰি 130 130 একদম পূৰা দিল্লীৰ শ্বাহী থালি আহি গৈছে একদম পূৰা বঢ়িয়াকৈ খাম মজা মাৰি খোৱা হৈ গৈছে আৰু ইয়াতে আমাৰ লগত কষ্টভ ভাই আছে আৰু আমাৰ নাম বিতুপন ভাই মোক হেল্প কৰি আছে মেগী ডাঙৰ কাৰণে বিকজ মোৰতো হৈ গ'ল পূজাৰ খোৱা হোৱা নাই তইবিলাক লৈ গৈছোঁ আৰু আপোনালোকে জানে মানুহজনী মেইন হয় তো সেইকাৰণে পূৰা বঢ়িয়াকৈ লৈ গৈ আছোঁ মেগী ডাঙৰ কাৰণে দুটা মানুহ তিনিজন মানুহ তিনিজন মানুহ আছে খানা দাঙিবৰ কাৰণে বাপৰে এনেকুৱা দিন যদি মোৰো আহিলে মোৰ কাৰণে কোনোবা তিনিজন মানুহে এনেকৈ খানা দাঙি লৈ আহিলে সেইটো বেলেগ কথা ফাইনেলি খোৱা চোৱা হৈ গ'ল এতিয়া আমি ৰুমত লৈ আছোঁ পূজাই খাই আছে তাৰপিছত আমাৰ আজি সন্ধিয়াৰ ট্ৰেইন আছে জম্মুৰ কাৰণে 8:40 তো আজি বাছ ইমানে বিকজ এতিয়া আৰু ৰুমত ৰেষ্ট ল'ম ডাইৰেক্টলি সন্ধিয়া ওলাম ট্ৰেইনৰ কাৰণে তো আজি ভিডিঅ' চাই যদি ভাল পায় লাইক কৰি দিব চেনেলটো নতুন ছাবস্ক্ৰাইব কৰি দিব আৰু যেনেকৈ সদায় জীয়াই যাওক আৰু মজা লৈ যাওক মজা বহুত গৰম তো মেগি বঢ়িয়া ন তো মজা দি নাযাওক মজা এইটো মোৰ কাম বাই বাই উতলা যৌবন মেঘে মেঘে তাইমুৰ বল মাই নাম ইজ তাইমুৰ বল